হ্যালো বিউটিফুল সলকাম টু আওয়ার সেভেন চক্র মেডিটেশন ছেদাউট এনি ফার্ডার ডিলি লেটস বিগেন আপনার এটা কমফর্টেবল জায়গা এটা বিচাৰি পিনে বহি লব নাইবা শুই লব এতিয়া আমি চকু বন্ধ করিম আৰু নিজকে রিল্যাক্স কৰিম এতিয়া আমি তিনবার ডরক উশাল লম আৰু এইদিন ব্ৰেডিন ব্ৰেডিন প্রথমতে আমি ফোকাস করিম আমার চক্র নাইবা মূলাধার চক্রত। রুট চক্র নাইবা মূলাধার চক্র আমার রাজহাড়র একদম তলর পিনে আছে আমি সেই কৰিম আৰু ভাবিম যে সেই লাইটেৰে ভৰি পৰিছে উজ্জ্বল হৈ পৰিছে সেই চক্রটো রং হয় রঙা আর চক্রটো রঙা ভৰি পৰিছে একেবাৰে উজ্জ্বল হৈ পৰিছে এতিয়া আপুনি এইটো অফার্মেশন রিপিট কৰিব আই এম সেফ আই এম সেফ তাত থকা সকলো নিগেটিভ এনার্জি সকলো বেয়া বস্তু আঁতৰি গৈছে মোৰ মূলাধাৰ চক্ৰটো উজ্জ্বল হৈ গৈছে আৰু এক্টিভেট হৈ গৈছে এতিয়া লাহেকৈ আমি আমাৰ দ্বিতীয় চক্ৰ তলৰ পৰা তৃতীয় চক্ৰ যোনটো নাভিৰ পৰা তিনি আঙুল তলত আছে সেইটো হ'ল হাড়া চক্ৰ নাইবা চেক্ৰেল চক্ৰ আমি এতিয়া সেই চক্ৰটোত ফ'কাছ কৰিম হাৰাচক্ৰৰ ৰং হ'ল অৰেঞ্জ আমি ভাবিম যে আমাৰ সেই চক্ৰটো উজ্জ্বল হৈ পৰিছে এই চক্রট থাকা নেগেটিভ নিগেটিভ আপোনাৰ পৰা আঁতৰি গৈছে আপুনি এতিয়া সুস্থ আৰু আপোনাৰ চক্ৰটো সুস্থ হৈ পৰিছে এতিয়া মোৰ লগত কেটামান এফ কব আই এম ক্রিয়েটিভ আই এম পেশ্যনেট প্যাশনেট এম প্যাশনেট এতিয়া আমাৰ ফ'কাছটো লাহে লাহে তিনি নম্বৰ চক্ৰলৈ আনিম আমাৰ তিনি নম্বৰ চক্ৰটো হ'ল চ'লাৰ ব্লেক্সেছ নাইবা মণিপুৰ চক্ৰ মণিপুৰ চক্ৰৰ ৰং হ'ল হালধীয়া আপুনি ভাবিব যে আপোনাৰ চক্ৰটো হালধীয়া ৰং হয় আৰু হালধীয়া ৰঙেৰে উজ্জ্বল হৈ পৰিছে তাত থকা সকলো নিগেটিভ এনাৰ্জি আঁতৰি গৈছে আপোনাৰ মণিপুৰ চক্ৰ সুস্থ হৈ পৰিছে আপোনাৰ যদি কিবা পেটৰ অসুখ আছিলে আপুনি ভাবিব যে আপোনাৰ সেই সকলো অসুখ ঠিক হৈ গৈছে আপুনি সুস্থ এতিয়া মোৰ লগত কেইটামান এফেমেচনছ ক'ব আই এম কনফিডেণ্ট আই এম কনফিডেণ্ট আই এম এম্পাৱাৰ্ড আই এম এম্পাৱাৰ্ড বস্তু অনাহত চক্র নাইবা হার্ট চক্র হার্ট চক্রর রঙ গ্রীন আপনার হার্ট চক্রীন ভৰি পৰিছে উজ্জ্বল পৰিছে। আপোনাৰ হার্ট চক্র থাকা সকল নিগেটিভ আপোনাৰ পৰা আতরি গেছে কিবা যদি অসুখ আছিলে। এইবোৰো আঁতৰি গৈছে আপোনাৰ হৃদয়খন বহল হৈ পৰিছে আপুনি সকলোকে ভাল পায় আৰু সকলোৱে আপোনাক ভাল পায় আপোনাৰ হৃদয়খন মম বতাদে ভৰি পৰিছে এতিয়া মোৰ লগত ৰিপিট কৰক আই এম লাভিং আই এম লাভিং মোক সকলোৱে ভাল পায় মই সকলোকে ভাল পাওঁ চক্ৰলৈ ফকাছ কৰিব থ্ৰোত চক্ৰ নাইবা বিশুদ্ধ চক্ৰ বিশুদ্ধ চক্ৰৰ ৰং হ'ল পাতল নীলা আপোনাৰ বিশুদ্ধ চক্ৰটো উজ্জ্বল হৈ পৰিছে কিবা যদি নিগেটিভ এনাৰ্জি তাত আছিলে সকলো আঁতৰি গৈছে আপোনাৰ বিশুদ্ধ চক্ৰটো এক্টিভ হৈ পৰিছে আপুনি এতিয়া ভয় নোহোৱাকৈ কথা কব পাৰিছে তাত কিবা যদি ব্লকেজ আছিলে সকলো আঁতৰি যোৱা বুলি ভাবিব এতিয়া মোৰ লগত ৰিপিট কৰিব I listen to and honor my inner voice. I listen to and honor my inner voice. I am the truth. My voice matters. এতিয়া আমি আমাৰ ছয় নম্বর চক্ৰ থার্ড আই চক্ৰত ফকাছ কৰিম আমাৰ থার্ড আই চক্রর রং হল ইন্ডিগো অথবা দাঁত নীলা রং আমার থার্ড আই চক্ৰটো সুস্থ হয়ে পৰিছে তাত যদি কিবা নিগেটিভ এনার্জি আছিলে সকলো দূর হয়ে গৈছে আপনার চিন্তা শক্তি বৃদ্ধি পাইছে এতিয়া মোৰ লগত ৰিপিট কৰিব আই এম ডিভাইন বিং আই এম ডিভাইন বিং আই কেন মেনিফেষ্ট মাই ভিজন আই কেন মেনিফেষ্ট মাই ভিছন শেষৰ চক্ৰটো হ'ল ক্ৰাউন চক্ৰ এই চক্ৰটোৰ ৰং হ'ল ফায়লেট আমি এতিয়া ইমেজিন কৰিম যে সেই চক্ৰটো উজ্জ্বল হৈ পৰিছে ক্ৰাউন চক্ৰ আমাৰ মূৰৰ ওপৰত আছে সেই চক্ৰটো এটা এনাৰ্জী বলৰ নিচিনা উজ্জ্বল হৈ পৰিছে ৰিপিট কৰিব আই এম কানেক্টেড উইথ দ্য ইউনিভাৰ্ছ আই এম কানেক্টেড উইথ দ্য ইউনিভাৰ্চ পুনৰ চকু দুটা খুলিব। দীঘলকৈ এবাৰ উশাহ লব। আৰু এৰি দিব। এতিয়া আপোনালোকৰ কেনেকুৱা ফিল হৈছে কেনেকুৱা অনুভৱ কৰিছে মোক কমেণ্ট ছেকশ্যনত জনাব ধন্যবাদ